কৰিছিলোঁ আমি টিচিলে আঞ্চলিক কমিটি টিএমপি কে চিলে আঞ্চলিক কমিটি আৰু সাংবাদিক বন্ধুসকলে মিলি আমি সবে একগোট ধৰিছিলোঁ তেতিয়া সব গ্ৰীণ কিবা আছিলে মানে কেঁচা কাঠ কেঁচা কাঠ আছিলে কেঁচা কাঠত আমি আজি ইয়াত দেখিছোঁ কেইপিচ আছিলে এইটো 10 পিচ নি 12 পিচ আছিলে কিহৰ পৰা অনা হৈছিলে কি কি এৰিয়া এই কি আছিলে পাইটাৰ পাইটাৰ পৰা আনিছিলে ইয়াৰ পাইটাৰটো আৰু লগতে কিবাটো মানুহবিলাকো ধৰিছিলোঁ মানুহ কেইজন আছিলে মানুহ 3 জন আছিলে এতিয়া ধৰাৰ পাছত আপোনালোকে কাক গতাই দিছিল আমি ধৰাৰ পাছত ধৰাৰ লগে লগে আমি পৰিস্থিতি ডিপাৰ্টমেণ্টক মাতি কিনি পৰিস্থিতি ডিপাৰ্টমেণ্টক সমজাই দিলোঁ ইয়াৰ পাছত আমি এতিয়া ঘূৰি ইয়াত ওলাই চালোঁ ইয়ালৈ আহি চালোঁ ইয়াত চব একেই নাই মেচিনো নাই মানুহো নাই ফেৰিও নাই অকল আছে এতিয়া বন্দীবাক আপোনালোকে সুধিছিলে নেকি কি হ'ল আমি সুধিছিলোঁ আমি কালি কৈছিলোঁ গৈ কিনে আমি চিজ কৰা কিবা কিবাবিলাক ধৰা মেচিন আৰু কিবাবিলাক ক'ত বুলি সুধিলোঁ সোধাৰ পাছত সি ধৰিছে বুলি কৈছে তেতিয়া আমাক দেখাই দিব বুলি এতিয়ালৈকে দেখাই দিয়া নাই আমি আঞ্চলিক কমিটি গৈ কিনি তাক কৈছিলোঁ আজি 9টা বজাত এইটো আমাক কিবা দেখাব লাগে এতিয়ালৈকে দেখাব পৰা নাই মানে কাট কিনে এৰি দিছে এৰি দিছে মানে বন বিভাগৰ লগত কিবা মিটেৰালি কৰি কিবা তেনেকুৱাটো আমি সন্দেহ কৰিছিলোঁ এতিয়া সম্পূৰ্ণ এইটো পিকচাৰটো ওলাই গ'ল না সিহঁতেতো কিবা লিংক নথকা কিন্তু ইটোতো যাব নিদিয়ে সিহঁতে লিংক থকাৰ কাৰণেতো সিহঁতে যাব দিছে এতিয়া আপোনাৰ কাৰ্ড ধৰি দিছিলে কাৰ্ড ধৰিছিলে তাৰ কিন্তু কেঁচা কাঠ লৈ গৈছিলে নাও নাৱৰ লগতে মানুহ 3 জন লগতে আৰু কাঠ কিনি আপোনালোকক সমজোৱা আছিলে কেনেকৈ আপোনালোকৰ ইয়াৰ পৰা মানে নাইকিয়া হ'ল এইটো কোন কাঠ কিনি মানে তাতে মাজত আছিলেতো তাতে মানুহখিনি মানে সন্ধিয়া হৈ অহাৰ লগে লগে মই মানুহখিনি লৈ আহিলোঁ ইয়ালে অফিচত লৈ আহি তেখেতক খোজ কৰা হ'ল তাৰপিছত কেন্দ্ৰ চাওক মাৰিলোঁ ছাৰো আহিলে আহি পানি তেখেতলোকক যাবলৈ দিলে তাৰপিছত কাঠখিনি কি হ'ল তেনেকুৱাৰে সিহঁতৰ গাঁৱৰে আৰু 3 জন মানুহে বোলে তাৰপৰা আকৌ বেয়া চাপৰিলে লৈ গৈ এইটো আপোনালোকৰ মানে যিটো কাৰ্যালয়ৰ সন্মুখতে কিন্তু কেনেকৈ নিবলৈ পালে বাৰু সন্মুখত নহয় আচলতে নাই সন্মুখত নহ'লে আপোনালোকৰ নিজে নিচেই কাষতে নিচেই কাষত কাষত মানে এইডোখৰটো খোজকাঢ়ি যাব নে নাও এইটো নাও নাওটো প্ৰয়োজন আছে গম পাইছোঁ কিন্তু আপোনালোকে যিটো নেকি কাঠ ধৰিছে দল সংগঠন ধৰি দিছে আপোনালোকৰো এটা দায়িত্ব আছিলে মানে এনে দায়িত্ব আছিলে যে আপোনালোকে এইকেইটা চোৱা চিতা কৰিবলৈ এইটো আপোনালোকৰ এতিয়া ইমান ভিতৰত নিচেই কাপৰ পৰা কেনেকৈ নিবলৈ পালে মানুহ নিবলৈ পালে মানে আচলতে সেইডোখৰত আমাৰ মানুহ দেখা সন্ধিয়া হৈ আহিলে সন্ধিয়া অহাৰ কাৰণে তো নেদেখি যাবা এতিয়া যিমান ক'লে এতিয়া কেঁচা কাঠ লৈ গৈছে এতিয়া পবা বনাঞ্চলৰ পৰা কাটিছে সম্ভৱ পবা বনাঞ্চলৰ পৰা নহ'লেতো তথাপি কেঁচা কাঠটো লৈ গৈছে এই এই বস্তুটো আপোনালোকে এতিয়া দল সংগঠনে আপোনালোকক সমজাই দিয়াৰ পাছত আপোনালোকৰ দায়িত্ব হয় আপোনালোকৰ যে দায়িত্ব হয় যে আপোনালোকে এইটো চোৱা চিতা কৰিব লাগিছিলে আপোনালোকৰ চকুৰ সন্মুখত মানে আপোনালোকৰ দায়িত্বত থকা পাছত এইটো বস্তুখিনি লৈ গ'ল মানে কিহৰ কেনেকৈ লৈ যাব পাৰিলে মানে সেইটোৱে আৰু আন্ধাৰ সুযোগ লৈ তেখেতলোকে সেইফালৰ পৰা ক'ব পৰা আহিছিলে এতিয়া এতিয়া আপোনালোকে এই বস্তুখিনি ক'ত উদ্ধাৰ কৰিছে কেনে উদ্ধাৰ মানে এতিয়া কালি ৰাতিপুৱা গৈ পেলাই আমি হেৰি কৰি থৈ আহিছোঁ ধৰি থৈ আহিছোঁ তাত আছে কোনোবাকেইটা এতিয়াও আছে এতিয়া আপোনালোকে চিজ কৰিলে নাই এইটো সেইটো তাত আনি পেলাইহে ইয়াত চিজ কৰিম তাহলে পানীত আছেতো বস্তুটো আৰু নাওটো কি কৰিব নাওটো লৈ আহিম আৰু আপোনাৰ মানুহখিনি মানুহখিনি মানে ব্যৱস্থা গ্ৰহণ কৰিব নাই কৰিব লাগিব মানে মই ছাৰক কৈ থৈছোঁ এতিয়া দল সংগঠনে আপোনালোকক অভিযোগ কৰিছে যে মানে আপোনালোকে মেটেৰিয়েলি কৰি কিনে মানে বস্তুখিনি পঠাই দিছে বুলি কৈছে এইটো বিষয়ে কি কওকচোন আপুনি এইটো মই একো নকওঁ কাৰণ এই সংক্ৰান্তত মই নিজে জড়িত নহয় আপোনালোকে এনেই সুধিলে গম পাব মানুহকেইজন আপুনি ইয়াৰ কি হয় ইনচাৰ্জ হয় নাম কি আপোনাৰ বিয়ান বৰুৱা ইনচাৰ্জ মানে আপুনি বিট নেকি হয় বিট অফিচাৰ গতিকে আপোনাৰ বিদত আপুনি যদি মানুহজনৰ ওপৰত কি ব্যৱস্থা লৈছে না আপুনি নাজানে কাঠখিনিৰ বিষয়ে নাজানে আপুনি নহ'লে বিদত কি কৰিব আপুনি নাই কাঠখিনিৰ বিষয়ে মই ক'লোৱে আপোনালোকক তাৰপৰা মই চুকী অফিচাৰ আমাৰ ৰেঞ্জ অফিচাৰক মাতিছোঁ ইয়াতে তেখেতক কৈছোঁ যে আপুনি এই বিদত কিবা এটা ঘটনা দায়ী আপুনি হয় মই যিটো মোৰ নলেজত আছে সেইটো তেখেত মই ছাৰক জনাইছোঁ কোন ছাৰক ৰেঞ্জাৰ ছাৰক তেখেতৰ নাম কি ৰেঞ্জাৰ ছাৰ মুকুট ৰাভা মুকুট আমি টিএমপি কে চিলে আঞ্চলিক কমিটি আৰু আমাৰ সাংবাদিক বন্ধুসকলৰ লগত ইয়াত কাঠ ধৰিছিলোঁ হয় আপোনালোক ধৰি মেলি যে কমেও 10 পিচ গ্ৰীণ কাৰ্ড লগতে কিছুমান শুকান কাৰ্ড আছিলে লগত এটা পাইটাৰ আৰু মানুহ 3 জন আপোনালোকক সমজাই দিয়া হৈছিল এই সন্দেহ দিয়ে মানুহকেইজনক আমিতো মানুহকেইজনকতো বিচাৰিছিলোঁ কালিও আপোনালোকে আমাক দেখাই দিব পৰা নাই আৰু আপোনালোকে যে যোনটো কাঠ এতিয়া আমি অলৰেডি দেখাই দিয়া আপোনালোকক সমজাই দিয়া বস্তুটো ইয়াত অফিচৰ ওচৰত আমি দেখি পোৱা নাই কি হ'ল আপুনি আপোনাৰ এইটো মানে হ'ল কি সেইদিনাখনটো ৰাতি হৈ গৈছে তাতে নাওকাখন এটি কাঠেখিনি লাগি আছিলে তাত বালিত এতিয়া উলিয়াব পৰা নহ'ল উলিয়াব পৰা নোহোৱাৰ কাৰণে মানুহ দুজন আমি লৈ আহিলোঁ ইয়ালে লৈ আহি তেখেতলোকক সোধপোছ কৰিলোঁ ৰেঞ্জাৰ ছাৰো আহিলে ৰেঞ্জাৰ ছাৰে সোধপোছ কৰিছে তাৰপিছত মানুহকেইজনক এৰি দিয়া হ'ল
নাওখন তেওঁলোকে জিম্মাত দিয়া হ'ল, লিখি লোৱা আছে তেওঁলোকৰ। তা কাঠখিনি কি হ'ল মানে তেওঁলোক গুচি অহাৰ পিছত তাতে আকৌ তাৰে তাৰে তিনিজন মানুহে বোলে কাৰাপা আকৌ কাঠটো লৈ পিনি এতিয়া বেয়া চাপৰিত থৈছোঁ বুলি কালি পালোগৈ আমি বেয়া চাপৰিত আনিম বুলি কৈছোঁ এতিয়া সেইখিনি। আপোনালোকৰ এটা কথা, বন বিভাগ ওচৰতে কাষতে আছে, এতিয়া ইয়াৰ পৰাতো আপোনালোকে দেখি পাইছিলে এই বস্তুটো, আপোনালোকে কি ডিউটি নকৰে নেকি? আপোনালোকে মই সেইদিনা ডিউটিতে আছোঁ, পবামুখত আছোঁ। নাই নাই, আপোনালোকে যদি ডিউটিতে আছে তেনেহ'লে আপোনালোকৰ চকুৰ সন্মুখতে কেনেকৈ আপোনালোকৰ অফিচৰ কাষৰ পৰা নিব পাৰিলে? ইয়াৰ পৰা নিয়া নাই নহয়, সেইটো বস্তু ওপৰৰ পৰা আনিছোঁ বুলি কৈছে। ওপৰৰ পৰা আনিছে ঠিকে আছে, কিন্তু ইয়াত আপোনালোকক যে সংগঠনৰ মানুহবোৰে দৌৰি মেলি আপোনালোকক চমজাই দিয়া হৈছিলে, বন বিভাগক চমজাই দিছিলে, কিন্তু চমজাই দিয়াৰ পাছত আপোনালোকে নিজৰ দায়িত্ব পালন নকৰে, আপোনালোকে ডিউটি কৰিব লাগিছিলে, এই বস্তুটো কেনেকৈ ইয়াৰ পৰা বেৰা চাপৰিলৈ কেনেকৈ নিবলৈ পালে? নিবলৈ পালে মানে আমি গৈছিলোঁ পবামুখ, আমি আহোঁতে তেখেতলোকক পাইছোঁ, লগ পালোঁ, আৰু লগ পাই আমাক তেওঁলোকে চমজাই দিলে। তিনিমাইল ভিতৰত কেইজন মানুহ আছে আপোনালোকৰ? এতিয়া আমাৰ ষ্টাফ আছোঁ আমি অকল দুজন, নাই এইটো বেটেলিয়ান আছে দুজন, এইটো বেটেলিয়ান আছে, গ'লে চাৰিজনে একেবাৰে গুচি যায়, অফিচত কোনো নাথাকে নেকি? অফিচত থাকে, তেনে অফিচত থকা মানুহজনটো গম পাব লাগে ইয়াৰ ওচৰ কাষৰ পৰাই নিছে এইটো, তেখেতে দেখা নাই, সেই ইয়াত লাগি আছে বুলি কৈছে, দেখা নাই বুলি কৈছে। আৰু চৰচাপৰিবিলাকতো কিবা কৈছিলোঁ, চৰচাপৰি যদি কিবা অলপ ইৰি চাপৰিতে আমি চাৰি পিচ কিবা গমাৰি গছ আৰু অলপ গছ আছে এইটো কৈছিলে, এইটোও আনা নাই আপুনি? নহয় নিবলৈ মানে এতিয়া সুবিধা লাগিব নহয়, এতিয়া মানুহ লাগিব, আপুনি কৈছে মুঠতে তাৰ যোনটো টেষ্ট কৰা কোনটা এপিচু ইয়ালৈ নানিলে, ক'বা তাৰপৰা যোনটো বালি চাপৰি যে লাগি আছে? নাই আছে, তোমাৰখিনি আছে বুলি কৈছে।